উৎকট গরমে দহিছে রাজ্য, পাৰাস্তম্ভ চুইছে চল্লিশৰ ঘৰ। শেহতীয়া কেবাদিন ধৰিও উৎকট গৰমত অতিষ্ঠ সমগ্র ৰাজ্যবাসী, যাৰ বাবে ৰাজ্যৰ বিদ্যালয়সমূহৰ পাঠদানৰ সময়সীমাও কৰা হৈছে সাল সলনি। এনে গ্রীষ্ম প্রবাহৰ সময়ত ফেন নোহোৱাকৈ থকাটো কিমান কষ্টকৰ সেয়া কোৱাৰ প্ৰয়োজন নাই। কিন্তু এনে সময়তো ৰাজ্যৰ এটা অঞ্চলত প্ৰায় এসপ্তাহ দিনে নাই বিদ্যুৎ সেৱা। বকু উপসংমণ্ডলীয় বিদ্যুৎ কাৰ্যালয়ৰ অন্তৰ্গত মন্দিৰা এম চি গাঁৱত ৰাইজ বঞ্চিত বিদ্যুৎ সেৱাৰ পৰা, যাৰ বাবে বাৰে বাৰে বিভাগক অনুৰোধ কৰিও কোনো সদ উত্তৰ নাপাই অৱশেষত ৰাজপথলৈ ওলাই আহিল পুৰুষ মহিলা। বিদ্যুৎ কৰ্তন কৰিছে আৰু এই বিদ্যুৎ কৰ্তনৰ ফলত আপোনালোকে গমেই পায় এই গেলা গৰমৰ মাজতো আমাৰ গাঁও অঞ্চলৰ মানুহখিনি কাম কৰা মানুহ এই গেলা গৰমৰ মাজতো আমি ৰাতি শুই থাকিব পৰা নাই। চবে যায় নদী পাৰত থাকিব লগা হৈছে, চবে নহ'লে বাহিৰত থাকিব লগা হৈছে, ৰাস্তাত শুই থাকিব লগা হৈছে। ইমান আমাক হাৰাশাস্তি কৰি আছে এই নুৰুল নামৰ বিদ্যুৎ এজেণ্টজনে আহি কেনে আমাৰ ইয়াতে বিদ্যুৎ কৰ্তন কৰিছে আৰু ইয়াৰ দ্বাৰা আপোনালোকৰ সহায়ত আপোনালোকৰ যোগেদি আমি বিভাগীয় কৰ্তৃপক্ষক জনাব বিচাৰিছোঁ যে আমাৰ ৰাইজৰ দুখখিনি যাতে বুজি পায়, ৰাজ্যক যাতে ইমান হাৰাশাস্তি নকৰে। আৰু আপোনালোকে চাওক কেমেৰাটো অলপ ঘূৰালে গম পাব ইয়াত কিমান কণ কণ ল'ৰা ছোৱালী আছে আৰু ক শ্ৰেণীৰ পৰা ইয়াত সন্ন্যাসীলৈকে বহুত ল'ৰা ছোৱালী আছে, ইহঁতৰ পৰীক্ষা চলি আছে কিছুমানৰ কিছুমানৰ ইমান অসুবিধা হৈছে, দিনততো পঢ়িবই পৰা নাই সূৰ্যৰ তাপত, এই প্ৰখৰ তাপত 40 ডিগ্ৰী তাপমাত্ৰা হৈছে আপোনালোকে গম পাই দিছে। তাৰমানে কিহৰ কাৰণে কাটি দিছে, আমি চবেই ভিল চিল দিছোঁ, মাহৰ বিল আমাৰ ক্লিয়াৰ আছে, কিন্তু সিহঁতে আজি একসপ্তাহ হ'লে আমাক কাৰেণ্ট দিয়া নাই। কাৰেণ্টত ইমান গৰমত আমি থাকিবলৈ অহ্যৰ বাহিৰত, সেইকাৰণে আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আৰু অসম চৰকাৰকো আমি অনুৰোধ জনাইছোঁ যে আমাৰ এই মন্দিৰা এন চি বক হৰ্ণমেণ্ডৰ কাৰেণ্টমেণ্টৰ বিৰাট মহিমতলি চলাই আছে, এই একতসকলৰ অৱত এটা ইনকোৱাৰি জাজমেণ্ট বহাই দিব লাগে। ইহঁতে আমাৰ এই অঞ্চলখনত যিটো কালেক্টৰ আছে নুৰুল, তেখেত বিভিন্ন ধৰণৰ ডাবল ডাবল পইচা লৈ আছে, আমাৰ হাতত প্ৰমাণ আছে। ৰিচিভত যেমন 400 টকা আহে তেওঁক 800 টকা দিব লাগে, কিছুমান ঘৰত আৰু তেওঁ কৈছে যে চোৰাং চলাই আছে, তেখেত কৈছে যে তোমালোকে যদি পইচা পাতি ডাবল পইচা নিদিয়া আমি ইয়াতে কাৰেণ্ট নিদিওঁ, কাৰেণ্ট সি নিজে আহি কাটি থৈ গৈছে আজি একসপ্তাহ হ'ল। সেইকাৰণে আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আৰু নন্দিতা গালচাৰ অসমৰ বিদ্যুৎ মন্ত্ৰী তেখেতক আমি অনুৰোধ জনাইছোঁ আজি আপোনাৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। সেইকাৰণতে এই বক হৰ্ণমেণ্ডলত বিৰাট দুৰ্নীতি এই কাৰেণ্টমেণ্টবিলাকত, তাৰমানে মিটাৰবিলাকত যদি মাহত আমাৰ 200 টকা আহে সিহঁতে 800 টকা বিল দিব লাগে আমাক। নগৰবিৰাৰ পৰা বাহাৰুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।